অকবগাই থকা 37 ঘণ্টাৰ পিছত অবহকত মুখ খুলিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আৰু কৈছে যে দুয়োখন গালত সৰ মাৰিলে নহব আপোনালকে বানপানী হলো গালি দিব আৰু হিল হাকৰ উৎসেদ চলাবলৈ গলেও আন্দোলন কৰিব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা এতিয়া বৰুণ দেৱতাক খাতিছে যাতে বৰষুণ কমি যায় অবহাকত গুৱাহাটীৰ ভয়ংকৰ কৃত্ৰিম বান সম্পৰ্কে মুখ খুলিছে হিমন্ত বিশ্ব শর্মা হিল হাকৰ উৎসেদ নোহোৱা পৰ্যন্ত পানী নকমে দুয়োখন গালতে সৰ নামাৰিবলৈ কলে দুয়োখন গালতে সৰ নামাৰিব হিল হাকৰ উৎসেদ কৰিব নিদিব আৰু বানপানী হলেও মুখ গালি পাৰিব দুয়োখন গালত সৰ মৰাৰ দৰে হ'ব হিল হাকৰ যি ক্ষতিপূৰণ লাগে সেয়া দিয়া হ'ব মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰথম প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে হিল হাকত থকা ডাঙৰ ডাঙৰ মানুহৰ বিল্ডিঙো ভঙা হ'ব বুলি প্ৰতিশ্ৰুতি দিছে কেৱল সৰু মানুহৰ বিল্ডিঙেই ভঙা নহয় মই আগতেও বহু বিল্ডিং ভাঙিছোঁ বুলি প্ৰকাশ কৰিছে তেওঁ মই আগতেও বহু বিল্ডিং ভাঙিছোঁ এয়া মুখ্যমন্ত্ৰীৰ ভাষ্য এবাৰ অভাৱনীয় বৰষুণ হৈছে এনে বৰষুণ আগতে হোৱা নাছিল যোৱা 20 বছৰত এনে বৰষুণ হোৱা নাই মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছে যোৱা 20 বছৰত এনে বৰষুণে হোৱা নাই কাইলৈও বৰষুণ দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে বুলি তেওঁ ব্যক্ত কৰিছে মই বৰষুণ বন্ধ বোলে খাটিছোঁ এতিয়া বৰষুণ নকমালৈকে আমি জোৰা টাপলি মৰা কাম কৰি থাকিব লাগিব গুৱাহাটীৰ নতুন নতুন ঠাইত কিয় পানী হৈছে তাৰ বিশ্লেষণ অভিযন্তাসকলে কৰিব এবাৰ গুৱাহাটীৰ নতুন নতুন প্ৰান্তত বৰষুণ নতুন নতুন প্ৰান্তত পানী জমা হৈছে কিছুমান দলে গুৱাহাটীত পানী হলেও আন্দোলন কৰে শিল হাকৰ অভিযান চলালেও আন্দোলন কৰে বুলি প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে শিল হাকত থকা ডাঙৰ ডাঙৰ মানুহৰ ঘৰ সৰু মানুহৰ ঘৰ সকলো উচ্চেদ হ'ব ক্ষতিপূৰণো দিয়া হ'ব কিন্তু ডাঙৰ মানুহক উচ্ছেদ কৰা নাই বুলি জেদ ধৰিলে নহ'ব হিমত সিঙৰ এপাৰ্টমেণ্ট জিঞ্জাৰ হোটেল শিল হাকত থকা ডাঙৰ ডাঙৰ ঘৰবোৰৰ মালিকবোৰ অসমীয়া বুলি প্ৰকাশ কৰিছে তেওঁ কিন্তু পৌৰসভা নিৰ্বাচনৰ পূৰ্বে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিশ্ৰুতি দিছিল যে আমি বানমুক্ত গুৱাহাটী কৰিম মুখ্যমন্ত্ৰীগৰাকীয়ে ভাষ্য এই মুহূৰ্তত আমি আগবঢ়াইছোঁ সেইটোৱে জান আজি যদি সেইটো জানত আপুনি বহি থাকে অন্ততঃ নৈতিকভাৱে যিসকলে শিল হাকৰ মানুহৰ কাৰণে গৈছিলে তেওঁলোকে বানপানী হ'লে বিৰোধিতা কৰিব নালাগে নৈতিকতাৰ কাৰণে দুটা বস্তু একে নহ'বতো যে আপুনি পানী যোৱা ৰাস্তাটো বন্ধ কৰি ৰাখিব আকৌ আপুনি আন্দোলনো কৰিব কিয় পানী হৈছে এইটো দেখোন দুইটা গালতে চৰ মাৰা হ'ল গতিকে মোৰ কথাটো হ'ল শিল হাকৰ ৰাইজসকলক ময়ো অনুৰোধ কৰি আছোঁ যে আপোনালোকক যি ক্ষতিপূৰণ লাগে আমি দিম উঠি যাওক কোনোবা এটা বিল্ডিং আছে হ'ল কিন্তু সেই বুলি আমি নুঠিম নেকি বিল্ডিংটো যদি পানীৰ মাজত আছে সেইটোও ভঙা যাব এনেকুৱাতো নহয় যে গুৱাহাটীত মই আগত বিল্ডিং ভঙা নাই কিমান বিল্ডিং গুৱাহাটীত ভাঙিছোঁ এইবাৰ অভাৱনীয় বৰষুণ হৈছে আৰু অহাকালিও বৰষুণ হোৱাৰ সম্ভাৱনা আছে গতিকে এইটো এটা প্ৰাকৃতিক দুৰ্যোগ আৰু এইটোৱে খাটিছোঁ যাতে বৰষুণটো বন্ধ হয়
কারণ আজি যিমান এমএম বরষুণ হয়েছে আমি যা বিশ বছর গুয়াহাটীত ইমান বরষুণ একেলগে হওয়াই নাই। গতি এইবার পরিস্থিতি অস্বাভাবিক পরিস্থিতি এটা আর বরষুণ তো তাকে আমি খাটি আছো যাতে বরষুণ তো সোনকালে শেষ হয়ে যায়। আজিও বরষুণ হয়ে আছে, মই কিবা কম, অহাকালি আরো বেশি পানি হব। সেইকাৰণে আজির মুহূর্তত প্রশাসনে কাম করে আছে, স্কুল ছুটি দিয়া হয়েছে নাহিবৰ কারণে, মানুষে জোড়া টাপলি মরার চেষ্টা করে আছে। বিশ্লেষণ পানি শেষ হওয়ার পিছত আমি করব পাৰি। আজি বিশ্লেষণ করার কারণে মইতো অভিযন্তা নহয়, অভিযন্তা সকলে বিশ্লেষণ করব যে এই নতুন জায়গাটোত পানি কিয় আহিলে, কোনটো নলা বন্ধ হল। আজি আপনাদের চাও যাক দলে আজি কিবা কিবি আন্দোলন করেছে, আকো শিল খাকু ড্রেইনটো খুলিব গেলে তেওঁলোক তাতো গৈ উপস্থিত হয়। যেতিয়ালৈকে শিল খাকুখন আমি মুকলি করব নোৱাৰো, গুৱাহাটীৰ পানিটো কত যাব? আজি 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 আকো ডাঙৰ সৰু সব যাব লাগিব, কিন্তু ডাঙৰটো কৰা নাই বুলি সৰুটো নকৰিব এইটো জেদাজেদি নহয় যে তুমি হেলমেট নিপিন্ধিলে মই হেলমেট নিপিন্ধো। ডাঙৰটোৰ ভিতৰতো যিকেইজন মানুহ আছে তেওঁলোকতো অসমীয়াই মানুহ, গতি এইবিলাক হৈছে ডাঙৰ সৰু সকলো কথাতে তুমি হেলমেট পিন্ধা নাই, অমুক মন্ত্ৰীয়ে হেলমেট পিন্ধা নাই, গতি ময়ো নিপিন্ধো, পানীটোতো আল্টিমেটলি উঠিয়ে গ'ল। গতি ডাঙৰ সৰু এইবিলাক কি আছে, যাকে পাইছো প্রথমতে তাকে উঠাই উঠাই গৈ থাকিব পারা নাই নহয়। যাকে আজি আন্দোলন করেছে আকো তাতো যায় নহয়, দুই জায়গাতে যায়। কব লাগে যে পুনৰ সংস্থাপন করক, যোন মানুহক উচ্ছেদ হব তেওঁলোকক মাটি দিয়ক, সরকারে ক্ষতিপূরণ দিয়ক, কিন্তু উচ্ছেদ তো নহব লাগে বলে কেনেকে কব, কারণ সেইটোৱে পানি উত্তর পানি যাওয়া সেইটোৱে যাম। আর এয়াই আছিল মুখ্যমন্ত্রীগৰাকীৰ ভাষ্য। আর সোফলে আমি দেখাইছো পৌরসভা নির্বাচনের পূর্বে কি প্রতিশ্রুতি আছিল, অপরাধমুক্ত, বানমুক্ত আর বিকশিত গুৱাহাটী। আর বাওঁফালে এতিয়া আমি আপনাদের দেখাইছো এয়াই নেকি বানমুক্ত আর বিকশিত গুৱাহাটী।